হেই গাইছ, ৱেলকাম টু এ নিউ ভ্লগ। মানে এইটো মানে একো ভ্লগ ভিডিঅ' নহয়, এটা কথা অলপ ক'বলগীয়া আছিল আপোনালোকক। চ' যোৱাকালি এটা ঘটনা হৈ গ'ল ব্ৰহ্মপুত্ৰত, মহাবাহু ব্ৰহ্মপুত্ৰত এটা ঘটনা হৈ গ'ল। আপোনালোকে নিশ্চয় গমেই পাইছে, নিউজতো পাইছে চাগে, ভিডিঅ'টো ক'ৰবাৰ ষ্টেটাছতো পাব পাৰে। হ'ল কি, আচলতে মানে ফেৰীৰ এক্সিডেণ্ট হ'ল আৰু মই বিশেষকৈ একো নকওঁ আৰু অলপ বেয়াও লাগি আছে, ইমান মানুহ সেই হৈ গ'ল, এক্সিডেণ্ট হৈ গ'ল আৰু। চ' আপোনালোকে ভিডিঅ'টো চাওক কেনেকুৱা, মানে ফুল ভিডিঅ'টো হয়নে নহয় নাজানো, কিন্তু ভিডিঅ' এটা আছে মোৰ তাত, যিখিনি পাইছোঁ সেইখিনি আপোনালোকৰ লগত শ্বেয়াৰ কৰিম বুলি ভাবিছোঁ। চ' আপোনালোকে যদি ভিডিঅ'টো দেখা নাই তেনেহ'লে মোৰ এই ভিডিঅ'টোত আপোনালোকে দেখিব। চ' আপোনালোকে ভিডিঅ'টো চাই বাইকিং কেনা।